লৰাৰ আসনি আছে যে দেউতাক মাকৰ কথা শুনি পঢ়া শুনা কৰি ধুনীয়া ধুনীয়া কোৱাৰী আনিব লাগে, হয়নে? আৰু দেউতাক মাকক চাব লাগে ভালকৈ, হয়নে নহয়? আজিকালি লৰাবিলাকৰ বহুত লৰাৰ আসনি হৈ গৈছে দেউতাক মাকক নোচোৱা। আটাইতকৈ ডাঙৰ আসনি হব লাগে দেউতাক মাকক চোৱা। এতিয়া লৰাৰ ডাঙৰ আসনি কি, লৰা ছোৱালীৰ ডাঙৰ আসনি কি? আগতে অসমত চাকৰি পাবৰ কাৰণে টকা দিব লাগিছিল, হয়নে? 2012 চনৰ পৰা শিক্ষক হবৰ কাৰণে টকা নাই, টেট আহি গল। এইবাৰ পুলিচৰ চাকৰিত আপোনালোকে দেখিছে যে ৰিক্সা চালকৰ লৰাই পাইছে, ঠেলা চালকৰ লৰাই পাইছে, আনকি বজাৰত পকৰি বিক্ৰী কৰা দোকানীৰ লৰায়ো এইবাৰ, দোকানৰ লৰাই এইবাৰ চাকৰি পাইছে, পাইছেনে নাই? গতিকে লৰাৰ কাৰণে আটাইতকৈ ডাঙৰ আঁচনি হ'ল কৰাপশ্যন নোহোৱাকৈ বিনা পইচাত চাকৰি, হয়নে? ভাল কৰি এতিয়া কামাণ্ডো বেটেলিয়নৰ ৰিজাল্ট দিব, অহা বছৰ পুলিচৰ চাকৰি আকৌ ওলাব। দৌৰা দৌৰি ফিজিকেল ফিটনেছ হ'ব, অহা বছৰ ওলাব। এই বছৰ আৰু এটা ৰিজাল্ট দিব আগষ্টত, তাৰপিছত আকৌ ফেব্ৰুৱাৰী মাহত এডভাৰটাইজ ওলাব, হ'ব? সকলো লৰাৰ কাৰণে মেইন আঁচনিটো হ'ল টকা নিদিয়াকৈ চাকৰি।